পা ধুই আহিলোঁ আহি মা দেউতাক সেয়া জনালোঁ আৰু জনাই মানে নতুন বছৰ ইংৰাজী নৱবৰ্ষ সকলোকে শুভেচ্ছা থাকিলে আৰু যাতে সকলোৱে সুখ শান্তিত থাকে বেমাৰ আজাৰ দুখ কষ্ট দূৰ কৰি সকলোৱে ভালে ভালে থাকে তাৰে কামনা কৰিলোঁ যাতে সকলোৰে পৰিয়ালত সুখ শান্তি থাকে আৰু শত্ৰুৱে যাতে একো বিপদ আনিব নোৱাৰে সেইখন পৰিয়ালত তাৰ মা দেউতাও ভালে ভালে থাকে সকলোৰে তাৰে কামনা কৰিলোঁ নতুন বছৰৰ শুভেচ্ছা থাকিলে সকলোকে এইজনী হ'ল আমাৰ ভাইটোৰ ছোৱালী তাই মানে দেউতা আৰু ভাগিনীকেইটাই কাম কৰি থকাৰ ভাই তাইও কামত লাগি গৈছে পাথৰ দাঙিবলৈ ধৰিছে এয়া ঘৰতে মাছ বেপাৰী আহিছিলে মাছ কিনি ৰখা গৈছে মাছ কাটি আছে এয়া এয়া মই আলু পিঁয়াজ আদা ৰচুন এইবিলাক ৰেডি কৰি আছোঁ ভাইটোৰ ছোৱালী চব পিনে দেখাই আছে কি আছে এয়া মাংসত দিবৰ কাৰণে মই মছলা ভাজি লৈছোঁ এয়া মায়ে মাছ ফ্ৰাই কৰি আছে আজি ৰান্ধিলে মা আৰু দেউতা এয়া দেউতাই মাংস ভাজি আছে এয়া মাছ ফ্ৰাই হৈ গৈছে আলু মাংস দিব কাৰণে ফ্ৰাই কৰি থৈ দিছে তাতে ফুলকবি বিলাহী দি মাছ বনাব মা আৰু দেউতাৰ মৰম এইবিলাক দেখি কেতিয়াবা বহুত দুখ লাগে গুচি গ'লে যে কিমান মিছ কৰিম এইবিলাক এয়া ৰাতি 12টা বজাত হেপী নিউ ইয়াৰ বুলি গোটেইকেইটাই চিঞৰি আছিলোঁ হেপী নিউ ইয়াৰ সবকে হেপী নিউ ইয়াৰ বৰহা হেপী নিউ ইয়াৰ ভালক ভালে থাকে যাতে দুইজনে মা দেউতা বেমাৰ আজাৰ দুখ কষ্ট দূৰ কৰি সুখ শান্তিত থাকে হেপী নিউ ইয়াৰ মাৰ বাবা মা বাবু দেউতা আৰু